নমস্কাৰ। আজি আকৌ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তু লৈ। এই নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। ধন্যবাদ। আজিৰ বিষয়বস্তুটো হৈছে ডিভোৰ্চ, বিবাহ বিচ্ছেদ। এই বিবাহ বিচ্ছেদৰ বিষয়ে মই ইয়াৰ আগৰ ব্লগটোত, আগৰ ভিডিঅ'টোত অলপমান আপোনালোকৰ আগত চমুকৈ আভাস দিছিলোঁ। যেতিয়া বিবাহ বিচ্ছেদৰ কাৰণে আবেদন পত্ৰ ফেমিলি কোৰ্টত দাখিল কৰা হয়, তেতিয়া মিনিমাম 6 মাহ সময় লাগে কেছটো শেষ হ'বলৈ। আৰু সুপ্ৰিম কোৰ্টে এটা ৰুলিং দিছিলে, যিটো ৰিমাৰ্কেবল জাজমেণ্ট বুলি আমি ক'ব পাৰোঁ, য'ত সুপ্ৰিম কোৰ্টে কৈছিলে এই 6 মাহ যিটো পিৰিয়ড ফেমিলি কোৰ্টৰ যিটো ছিষ্টেম 6 মাহ লাগে, এই পিৰিয়ডটো স্কিপ কৰিব পাৰে যদি বিয়াখন জীৱিত হৈ থকাৰ, সম্পৰ্কটো জীৱিত হৈ থকাৰ কোনো সম্ভাৱনা নাথাকে, ৰিকনচিলিয়েশ্যনৰ কোনো চান্স নাথাকে, তেতিয়াহ'লে ডাইৰেক্টলি পাৰ্টিয়ে সুপ্ৰিম কোৰ্ট মুভ কৰিব পাৰে টু ডিজলভ দি মেৰেজ। কিন্তু এই ডিজলভ কৰিবলৈ যাওঁতে এটা গ্ৰাউণ্ড উপস্থিত থাকিব লাগিব, প্ৰেজেণ্ট থাকিব লাগিব। সেইটো হৈছে ইৰিপেৰেবল মেৰাইটেল ব্ৰেকডাউন, অৰ্থাৎ ৰিকনচিলিয়েশ্যনৰ, ৰিইউনিয়নৰ কোনো সম্ভাৱনা নাই। তেতিয়াহে সুপ্ৰিম কোৰ্টে বিয়াখন ডিজলভ কৰিব পাৰে আণ্ডাৰ আৰ্টিকল 142 কনষ্টিটিউশ্যন। এতিয়া এই নিয়মটো কি কাৰণে কৰা হ'ল বা ইয়াৰ ছিগনিফিকেঞ্চ কি? নিয়মটো এইকাৰণে কৰা হ'ল, দি সুপ্ৰিম কোৰ্ট কেন স্কিপ দি ৱেটিং পিৰিয়ড ফৰ কাপলছ হু হেভ অলৰেডি started divorce proceedings in family courts. They can do this by using Article 142, which allows the Supreme Court to dissolve marriage through mutual consent and stop other legal actions like criminal cases. অৰ্থাৎ এই ৰুলিংটোৱে this ruling streamlines the process, allowing the Supreme Court to grant divorce directly in such cases of irreparable মেৰাইটেল ব্ৰেকডাউন। এনেকুৱা কেছৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে কেন গ্ৰাণ্ট ডাইৰেক্টলি ইন চাচ কেছেছ। অৰ্থাৎ সুপ্ৰিম কোৰ্টে ডিজলভ কৰিব পাৰে বিয়াখন যদি এই গ্ৰাউণ্ডটো প্ৰেজেণ্ট থাকে। এতিয়া কথাটো হৈছে, এই যে ৰুলিংটো পাছ কৰিলে, এই ৰুলিংটো যি পাছ কৰিছিল in 2023, আৰু কেছটোৰ নাম হৈছে শিল্পা শৈলেশ ভাৰ্চেছ বৰুণ শ্ৰীনিবাসন কেছেছ, য'ত the Supreme Court established its authority to end a marriage if it is beyond repair. This means that the court can skip the usual 6-month waiting period for divorce as per the Hindu Marriage Act 1955. Even if one party is not willing, they can grant a divorce when the marriage has irreparable, য'ত বিয়াখন ৰিইউনিয়ন হোৱাৰ কোনো সম্ভাৱনা নাথাকে। তেনেকুৱা ক্ষেত্ৰত এই যিটো 6-month পিৰিয়ড আছে এইটো স্কিপ কৰিব পাৰে সুপ্ৰিম কোৰ্টে। এতিয়া এই ৰুলিংটোৰ ছিগনিফিকেঞ্চটো কি তাৎপৰ্যপূৰ্ণ এই ৰুলিংটো, ছিগনিফিকেঞ্চ অফ দি ৰুলিং। ছিগনিফিকেঞ্চখিনি এনেকুৱা ধৰণৰ, obtaining a divorce decree can take a long time due to the backlog of similar cases in family courts. এই যে ডিক্ৰীখন পাম ডিভোৰ্চৰ কাৰণে, সেইখন পাবলৈ যাওঁতে বহুত সময় লাগে, কাৰণ চিমিলাৰ কেছ বহুত বেকলগ হৈ আছে, পেণ্ডিং হৈ আছে ফেমিলি কোৰ্টত, সেইকাৰণে ডিক্ৰীখন পাওঁতে দেৰি লাগে। দি ৰুলিং লেটছ কাপলছ স্কিপ দি ৱেটিং পিৰিয়ড and go directly to the Supreme Court for a divorce if they claim irreparable marital breakdown, অৰ্থাৎ ৰিইউনিয়নৰ কোনো সম্ভাৱনা নাই। তেনেকুৱা ক্ষেত্ৰত পাৰ্টিয়ে সুপ্ৰিম কোৰ্ট মুভ কৰিব পাৰে আৰু এই 6 মাহ পিৰিয়ডটো স্কিপ কৰিব পাৰে। ইন একৰ্ডেঞ্চ উইথ দ্য সুপ্ৰিম কোৰ্ট ৰুলিং, সুপ্ৰিম কোৰ্টৰ ৰুলিঙৰ মতে, when reconciliation between the parties in a marriage is deemed impossible, এই ৰুলিংটোৰ মতে যদি
পাৰ্টিৰ মাজত যিটো ৰিকনচিলিয়েশ্যনৰ কথা আহে বা ৰিউনিয়নৰ কথা আহে সেইটো হোৱাটো সম্ভৱ নহয়, তেতিয়াহ'লে ইট বিকামছ আনজাষ্টিফিয়েবল টু নিডলেছলি প্ৰলং দেয়াৰ ছাফাৰিং। তেতিয়াহ'লে এই ছাফাৰিংখিনি কোনো কাৰণ নোহোৱাকৈ বিয়াৰ কৰি থকাটো কোনো জাষ্টিফিকেশ্যন নাই। ইয়াৰ পিছৰ ছিগনিফিকেঞ্চটো হৈছে ইন কেচেছ ৱেৰ both parties mutually agree that they can no longer live together, dissolving their marriage can offer a quick and straightforward solution. যদি দুইটা পাৰ্টি যদি মিউচুৱেলি এগ্ৰি হৈ যায় যে তেওঁলোকে আৰু একেলগে থাকিব নোৱাৰে, তেনেকুৱা ক্ষেত্ৰত ডিজলভিং দেয়াৰ মেৰেজ, এই যে মেৰেজ ডিজলভ হ'ব সেইটোৱে তেওঁলোকক কুইক এটা সলিউশ্যন দিব। ইয়াৰ পিছত হৈছে ইট ইজ ইম্পৰ্টেণ্ট টু নোট ডেট দি হিন্দু মেৰেজ এক্ট 1955 ডাজ নট কাৰেণ্টলি ৰিকগনাইজ ইৰিপেৰেবল মেৰাইটেল ব্ৰেকডাউন, অৰ্থাৎ ইৰিট্ৰায়েবল ব্ৰেকডাউন অফ মেৰেজ এজ লেজিটিমেট গ্ৰাউণ্ডছ ফৰ ডিভোৰ্চ। এই কনচেপ্টটো কিন্তু ৰিকগনাইজ কৰা নাই হিন্দু মেৰেজ এক্টে। As of now, there exists no specific legal statute addressing the concept of an irretrievable breakdown of marriage in a comprehensive manner. However, it is important to note that the Hindu Marriage Act of 1955 does acknowledge certain grounds for the dissolution of marriage under Section 13. এই যিটো ইৰিপেৰেবল মেৰিটেল ব্ৰেকডাউন অথবা ইৰিট্ৰায়েবল ব্ৰেকডাউন অফ মেৰেজৰ যিটো কনচেপ্ট সেইটো কিন্তু ৰিকগনাইজ কৰা নাই হিন্দু মেৰেজ এক্টে, বা তেনেকুৱা ধৰণৰ কোনো স্পেচিফিক লিগেল ষ্টেটুটো নাই। তথাপিতো কেতবোৰ গ্ৰাউণ্ড আছে হিন্দু মেৰেজ এক্টত আণ্ডাৰ ছেকশ্যন 13ত, যাৰ জৰিয়তে ডিভোৰ্চ পাব পাৰি। এতিয়া এই সুপ্ৰিম কোৰ্টে ইয়াতে আৰু কেইটামান কথা কৈ থৈছে, সেই কথাকেইটা কৈ থোৱাটো উচিত হ'ব বুলি মই ভাবোঁ। সেইকেইটা হৈছে দি ৰিচেণ্ট সুপ্ৰিম কোৰ্ট জাজমেণ্ট ডাজ নট মিন ডেট ইণ্ডিভিজুৱেলি কেন চিম্পলি এপ্ৰ'চ দি সুপ্ৰিম কোৰ্ট চিকিং এ স্পিডি ডিভোৰ্চ। পাৰ্টিয়ে কিন্তু ইণ্ডিভিজুৱেল কেন, এই জাজমেণ্টৰ অৰ্থটো এইটো নহয় যে ইণ্ডিভিজুৱেল কেন চিম্পলি এপ্ৰ'চ দি সুপ্ৰিম কোৰ্ট চিকিং স্পিডি ডিভোৰ্চ। চিম্পলি তেওঁ এপ্ৰ'চ কৰিলে নহ'ব সুপ্ৰিম কোৰ্টত। দি সুপ্ৰিম কোৰ্টছ গ্ৰাণ্ট অফ ডিভোৰ্চ বেছড অন দি ইৰিট্ৰায়েবল ব্ৰেকডাউন অফ মেৰেজ ইজ নট এন অট'মেটিক এণ্টাইটেলমেণ্ট বাট এ ডিচিশ্যন ডেট মাষ্ট বি মেড উইথ কেয়াৰফুল কনচিডাৰেশ্যন এণ্ড প্ৰুডেন্স। The Supreme Court made it clear that you cannot directly file writ petition under Article 32 or Article 226 of the Indian Constitution to seek a divorce based on irretrievable breakdown of marriage. এইকেইটা হৈছে ইমপ্লিকেশ্যন অফ দি জাজমেণ্ট। ডাইৰেক্টলি কিন্তু আপুনি এপ্ৰ'চ কৰিব নোৱাৰে। আৰু যিটো আৰু সুপ্ৰিম কোৰ্টে দি সুপ্ৰিম কোৰ্ট গ্ৰাণ্ট অফ ডিভোৰ্চ বেছড অন দি irretrievable breakdown of marriage is not an automatic entitlement. সেইটো কিন্তু অট'মেটিক নহয়, but a decision that must be made with careful consideration and prudence. খুব কেয়াৰফুলি বস্তুটো চালি জাৰি চোৱাৰ পিছতহে সুপ্ৰিম কোৰ্টে বিয়াখন ডিজলভ কৰে। এই আলোচনাৰ পৰা এটা বস্তুৱেই আমি বুজি পাওঁ, যিটো ৰুলিং দিলে সুপ্ৰিম কোৰ্টে, য'ত আগতে আবেদন পত্ৰ বিবাহ বিচ্ছেদৰ কাৰণে ফেমিলি কোৰ্টত দিলে 6 মাহ সময় লাগিছিল, সেই 6 মাহ সময়টো স্কিপ কৰিব পাৰে, কিন্তু এটা গ্ৰাউণ্ড লাগিব, সেইটো হৈছে ইৰিপেৰেবল মেৰাইটেল ব্ৰেকডাউন, অৰ্থাৎ ৰিকনচিলিয়েশ্যনৰ কোনো সম্ভাৱনাই নাই। তেনেকুৱা ক্ষেত্ৰতে সুপ্ৰিম কোৰ্ট মুভ কৰিব পাৰে আৰু সুপ্ৰিম কোৰ্টে আণ্ডাৰ আৰ্টিকল 142 বেছ কৰি বিয়াখন ডিজলভ কৰিব পাৰে। আৰু ছিগনিফিকেঞ্চখিনি মই অলৰেডি আপোনালোকক ক'লোৱেই। গতিকে আজিলৈ ইমানতে সামৰণি মাৰিলোঁ। অহা খণ্ডত এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। ধন্যবাদ। শুভৰাত্ৰি। নমস্কাৰ।